হেল্ল' ডিঅৰ ষ্টুডেণ্টছ ষ্টডিৰুম টুব চেনেলটো পুনি থাকে তোমাক স্বাগত ছপিলাই ইয়াৰ পূৰ্ব ভিডিঅ'ৰে মই তোমাক যোন তোমাৰ ৰচি দশম শ্ৰেণী সাহিত্য বহি সেই পদ্য মংগল অইলা উষা তোমাৰ সেইটো চিলাবচৰে তো সেই পদ্য যা কিছু বিষয়বস্তু থাকিল যা কিছু মিনিংছ তিবুগুড়াক ডিফিকল্ট ৱৰ্ড কুইকি মই তোমালোক বহুত সৰল আৰু সুন্দৰ ভাৱেৰে বুজাই পদ্যটি তো যদি ভিডিওটি তোমাকে দেখি নাও তাহলে যাই দেখিপার ডিসক্রিপশন তার লিঙ্ক তোমাকে মিয ঠিক আছে তো এই ভিডিওরে পড়া বহিরে যে প্রশ্নাবলী রয়েছে কিছু কোশ্চিন রয়েছে তার উত্তর আমি আলোচনা করা তো ভিডিওু লাস্ট যা দেখব ভিডিও যদি পসন্ আসব নিশ্চিতভাবে লাইক করে নব তা যদি চ্যানেল নূ তাহলে সবসক্রাইব করে নিও কিনা এই চ্যানেল তোমার নবম আশম শ্রেণীর সবগুলা সিলাবস অনুযায়ী পাঠগুড়া ভিডিও মিলে যাচ্ছে তো স্টার্ট করা প্রথমে রয়েছে আমার নির্দিষ্ট উত্তরমূলক প্রশ্নোত্তর মানে ভেরি স্ট টাইপ কোশ্চিন তো এক নম্বর কোশ্চিন কেলা বিকচ নিম্নক্ত কেউ অর্থ কুঝা হচ্ছে বিকচ রাজীব দৃশা কহিলে কো অর্থ বিকচ রাজীব দৃশা অর্থাৎ বিকচ কহলে কখন প্রসুটিত রাজীব কহলে পদ্মি তাহলে প্রসফুটিত পদ্ম ফুল কণ ভাল দেখা হচ্ছে না সদৃশ আখি যাহ ঠিক তো এইটা হব উত্তর কটা প্ৰস্ফুটিত পদ্মফুলৰ ফল সদৃশ আখি যাৰ উত্তৰ হ'ব কণ মানে ফুটি থকা পদ্মফুলৰ আখি ভৰিয়া দেখা যায় কণ ফুটি থকা পদ্মফুল ভা যাৰ আখি দেখা যায় তাক কোৱা যায় ক' বিকচ ৰাজীৱ দৃশ্য ক্লিয়াৰ দুই নম্বৰ যোৱা কৰুণ কষায় বাচৰ অৰ্থস্বৰূপ কেও ঠিক অৰুণ কষায় বাচ ক'লে ক' অৰুণ কয়ে সূৰ্য কষায় ক'লে ক' পাট ବାସ କହିଲେ ବସ୍ତ୍ର ଠିକ୍ ଅଛି ତାହେଲେ ସୂର୍ଯ୍ୟଙ୍କର ପାଟବସ୍ତ୍ର ଠିକ୍ ଅଛି ତାହେଲେ କ'ଣ ହେବ ଏଇଟା ଅରୁଣ ରଙ୍ଗର ମାନେ ସୂର୍ଯ୍ୟଙ୍କର ପାଟବସ୍ତ୍ର କହିଲେ କ'ଣ ଅରୁଣ ରଙ୍ଗ ଅର୍ଥାତ୍ ସୂର୍ଯ୍ୟଙ୍କର ଯେଉଁ ରଙ୍ଗ ରହିଛି ସେହି ରଙ୍ଗର ପାଟବସ୍ତ୍ର ବୋଲି କୁହାଯାଏ ତାହେଲେ ଉତ୍ତର ହେବ ଗ ଟା ଅରୁଣ ରଙ୍ଗର କଷାୟ ବସ୍ତ୍ର ଠିକ୍ ଅଛି ପାଟବସ୍ତ୍ର ନେକ୍ସଟ୍ ଯିବା ତିନି ନମ୍ବରକୁ ଉଷାକୁ ପ୍ରଶଂସା କରି ସତୀ ସୀତା କେଉଁ ବାକ୍ୟଟି କହିଛନ୍ତି ଉଷାକୁ ପ୍ରଶଂସା କରିକିରି ସତୀ ସୀତା କ'ଣ କହିଥିଲେ ন তুমে তিমি ৰ বিধ্বংসী বুলি কৈ তুমি তিমিৰ বিধ্বংসী হ'ব ঠিক আনচৰ কটা ঠিক আছে মানে তিমি ৰধ্বংসী ক'লে ক' তিমি কয় ক' ৰাতি বা অন্ধকাৰ ত' অন্ধকাৰ কু বিধ্বংস কি কৰোঁ উষা বা পাহণ্িয়া ঠিক অঁ তুণু কটা হ'ব ঠিক আনচৰ তাৰপৰা চাৰি নম্বৰ সীতাংৰ অন্য়াম বৈদহী হোৱাৰ কাৰণ ক' বৈদী বুলি কাহি সীতক কোৱা যাব যিহেতু সি বিদেৰ কন্যা নাই কি বিদেৰ কন্যা হেতু बोली पनि कहागला अप्सन खटा हे ठिक आन्सर नेक्स्ट आस पाँच नम्बर निम्नलिखित पद गुडिक मध्यु के रूपक कर्मधार नुहेँ चिह्नइदियो रूपक कर्मधार बोली नै पनि त आन्सर हे त घटा हे आ घटा हव बिना झङ्करा आउ तरङ्गकर य दुईटी जाक रूपक कर्मधार समास नुह ठिक अझपर थी? नेक्सट क्वेसन जुवा छम्बरको निम्न प्रत्येक शब्द र दुई भिन्न भिन्न अर्थलेख पनि বা অংক কৰ পদ বন বিধি স্মৃতি দেখিছে ঠিক আছে ত'লে প্ৰথমে বাচৰ দুইটা অলগা শব্দ লিখিবা গোটেই বাচ কয়ে ক' গৃহ বা বস্ত্ৰ বুলি কোৱা যায় ঠিক আছে ঘৰ বা বস্ত্ৰ বুলি কোৱা যায় আও গোটেই বাচ কয়ে কণ বসবা চৰি বাচিবা হ'ব মানে বাছনা ঠিক আছে গোটেই বাচ কয়ে মানে বাচ বাহাৰ প্ৰাংগণে ৰ অৰ্থাৎ বাচ বাহ অৰ্থাৎ ঘৰ বাহি ৰে তাৰপৰা অৰুণ কষায় বাচ সেই ইউজ হৈছিল বাচ কয়ে সেই বস্ত্ৰ আকাৰে ইউজ হৈছিল আও গোটেই বাচ কয়ে কণ হ'ব ন বাছনা ফুলৰ বাছ কয়ে ফুলৰ বাছনা হ'ব বুজি পাৰিলে ৰচি অলগা অলগা অৰ্থ তাৰপৰা যোৱা বিধি বিধিৰ অৰ্থাি গোটেই নিয়ম নে কি বিধি নিশ্চিত কৰাই থাকে মানে নিয়ম নিশ্চিত হৈ থাকে আও গোটেই বিধি ক'লে কণ হ'ব ন ভাগ্য বা ব্ৰহ্মা বুলি আমি কয় বিহি ক'না বিধি বিহি থাকি ত'লে ব্ৰহ্মা হৈ পাৰিব ভাগ্য গোটেই হৈ পাৰিব তাৰপৰা ଅଙ୍କ ଅଙ୍କ କହିଲେ କ'ଣ କୋଳ ନା କି ଆଉ ଗୋଟେ ଅଙ୍କ କହିଲେ କ'ଣ ହେବ ନା ସଂଖ୍ୟା ଗୋଟେ ଅଙ୍କ କହିଲେ କୋଳ ଯେଉଁଟାକି ତୁମର ଏଠି ବ୍ୟବହାର ହୋଇଛି ନା କି କିଏ ତମସା ନଦୀ ଅଙ୍କରେ ଧରିବା ପାଇଁ ଚାହୁଁଥିଲା ନା କି ତ ଅଙ୍କ କହିଲେ କୋଳ ଆଉ ଗୋଟେ ଅଙ୍କ କହିଲେ ଶଙ୍ଖ ହେବ ତାପରେ ଆସିଲା ସ୍ମୃତି ସ୍ମୃତି କହିଲେ ଗୋଟେ ହେବ ତୁମର ବିଧାତା ବା ବେଦ ବୋଲି ଆମେ କହିବା ଆଉ ଗୋଟେ ସ୍ମୃତି କହିଲେ କ'ଣ ଶ୍ରବଣ ବା କାନ ବୋଲି କହିଥାଉ ଠିକ୍ ଅଛି ତ ଶ୍ରୁତିର ଦୁଇଟା ଜାଣିଲ କର କହିଲେ କ'ଣ ଗୋଟେ ହେଉଛି ହାତ ଆଉ ଗୋଟେ କର କହିଲେ କ'ଣ ନା ଖଜଣା ବା ତୁମର ଟେକ୍ସ ବୋଲି ଯେଉଁଟାକୁ କୁହା ହେଉଛି ତାକୁ କର ବୋଲି କୁହା ହେଉଛି ଆଉ ଗୋଟେ କିରଣ ମଧ୍ୟ ହୋଇପାରିବ କରର ଅର୍ଥ ପଦ କହିଲେ ହେଉଛି ଗୋଟେ ଚରଣ ଆଉ ଗୋଟେ ପଦ କହିଲେ କବିତାର ଧାଡ଼ି ବୋଲି ଆମେ ମଧ୍ୟ କହିବା ବନର ଅର୍ଥ ଗୋଟେ ହେଉଛି ବଣ ଆଉ ଗୋଟେ ବନର ଅର୍ଥ ହେଉଛି ବନିବା ବା ପାଚିବା ମାନେ ପାଚିଲା ଫଳ ବନିଯାଇଥିବା ଫଳ ବୋଲି ଆମେ କୁହାଯାଏ ঠিক আছে বনৰ অৰ্থ হ'ব গোটেই বন আছে পচিবা বা বনিবা বুজিহে তে ভৰি যি ৰ তোমাৰ অৰ্থগুড়িক নিশ্চিতভাৱে বেছি পঢ়িব ট্ৰাই কৰ বহুত থাৰ তুমি কোৱশ্চিন মধ্য ইয়াৰ আছে সাত নম্বৰ কোচ্চিন নিম্নলিখিত শব্দগুড়িক শব্দগুড়িকৰ তিনিটি লেখাই প্ৰত্দ লেখিব কওঁ ত'লে প্ৰথমে আছিলা কুসুম কুসুম ক'লে ক' ফুলপাৰিব পুষ্প হৈ পাৰিব প্ৰসূন্ন হৈ পাৰিব নাই কি তু যে কোন তিনিটা তুমি লেখিব

ବିଭାବରି କହିପାରିବା ଗାଦି କହିପାରିବା ରଜନୀ ବୋଲି କହିବା ଠିକ୍ ଅଛି ତେଣୁ ରାତ୍ରିର ଯେକୌଣସି ତିନିଟା ତୁମେ ଏଇଠୁ ଲେଖିପାରିବ ଗଗନ କହିଲେ କ'ଣ ହେବ ଆକାଶ ଅମ୍ବର ଏଇଟା ଅମର ନୁହଁ ଅମ୍ବର ହେବ ଅମ୍ବର ଆଉ ଗୋଟେ ହେଉଛି ବ୍ୟମ ଆଉ ନଭ ମଧ୍ୟ କହିପାରିବ ଠିକ୍ ଅଛି ତ ଆକାଶର ଯେକୌଣସି ତିନିଟା ଲେଖିନେବ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଆସିବା ଆଠ ନମ୍ବରକୁ କହିଛି କ ସ୍ତମ୍ଭର ପ୍ରତ୍ୟେକ ପଦ ସହିତ ଖ ସ୍ତମ୍ଭର ଉପଯୁକ୍ତ ପଦ ଯୋଗ କର খস্তমৰ যি পদ ৰ খুক্ত যোগ কৰ বুলি কৈছে দেখ এই তোমাৰ এপটে ৰ কোচ্চিন্ন গুড়ক ঠিক আছে ইয়াক উত্তৰ মোক কৰি দেই এপটে দেখি পাৰিব তুমি সৰস্বতী কা সৈতে যোগ হ'ব না বীণাঝংকাৰ সৈতে সবুৰে যোগ হ'ব এইখ বীণাঝংকাৰ মুক্তটা যোগ হ'ব ক'ত উপহাৰ সৈতে নে কি উষা সুকুমাৰ দহি সুকুমাৰ দেহি কি উষা টেনে তাৰপৰা কুম্ভাটু কণ কৰ স্তৱবাঠ কৰুা তু তাৰ সৈতে যোগ কৰাহি মংগল প্ৰদীপ কাহি ৰখি থাকিল তমছা নদী ন প্ৰভাতী তাৰা কু তমছা কণ তি আশ্ৰম ধাত্ৰী কি তমছা ঠাই তুগা তোমাৰ আনচৰ তাৰপৰা ন নম্বৰ কোচ্চন দেখিবা কৈছে বন্ধনী মধ্য উপযুক্ত শব্দ আছে শূন্যস্থান পূৰণকৰ কটাই কয় তুম কোমল চৰণ কৰে ডেছ আাহৰণ কণ আাহৰণ কৰে না জ্যোতি আাহৰণ ঠিক আছে তুম কম কোমল চৰণ কৰে জ্যোতিহৰণ তৰ হ'ব জ্যোতি খা কয় বন্দিলে উষাৰ ডেছ অভিনয়ৰে পদ পাচ চৰণ ক'তা ন পদ সবিনয়ে ত আনচৰ হ'ব উত্তৰ পদ হ'ব ঘটা জানকী দৰ্শন ডেছ হৃদয় বহি কণ জানকী দৰ্শনৰ তৃষাটা হৃদয় বহি থাকিল তৃষা হ'ব ঠিক আছে মানে শোষটা মানে আশা থাকিল হৃদয়ৰে তৃষা হ'ব উত্তৰ তাৰপৰা ঘটাৰ প্ৰাংগণে কুসুম বিঞ্চি সুবাসিত ডেছ চিঞ্চি শুভাচিত ক' নীৰ চিঞ্চি নীৰ কয়ে পানি ছিঞ্চ বুজি ত ইয়ে থাক নম্বৰ পৰ্যন্ত আনচৰ বৰ্তমান যিবা আমি ক্ষুদ্ৰ উত্তৰমূলক প্ৰশ্নত দেখিবা তাৰ দহ নম্বৰ ৰ দৰ্শন দিয় সতী ৰাতি পাহেলা এই কথা কিন্তু এই কথা এটা কি কাহ দৰ্শন দিয়ে সতী ৰাতি পাহেলা তই কি উষা সতী শিৰোমণি সীতা নাই কি সীতা শৈলে ত' তুমি উঠাইকু যায়কি କଳକଣ୍ଠ କଣ୍ଠେ କହିଲା ବୋଲି କୁହାଯାଇଥିଲା ନା କି ତ କଳକଣ୍ଠର ଯେଉଁ କଣ୍ଠରେ କିଏ କହୁଥିଲେ ଉଷା କହୁଥିଲେ ଯେ ହେ ସତୀ ଶିରୋମଣି ସୀତା ଦର୍ଶନ ଦିଅ ତା'ପରେ ଏଗାର ନମ୍ବର କୋଶ୍ଚିନ୍ ବାଲ୍ମିକି ଆଶ୍ରମକୁ ଉଷା କାହିଁକି ଆଗମନ କରିଥିଲେ ବୋଲି ବର୍ଣ୍ଣିତ ହୋଇଛି କ'ଣ ପାଇଁ ଆସିଥିଲେ ଉଷା ବାଲ୍ମିକି ଆଶ୍ରମକୁ ନା କବି ଗଙ୍ଗାଧର ମେହେରଙ୍କ ମଙ୍ଗଳେ ଅଇଲା ଉଷା କବିତାରେ ବାଲ୍ମିକିଙ୍କ ଆଶ୍ରମକୁ ଉଷା ଆସିଛନ୍ତି ପ୍ରଭାତ ଆସିଛି ବା ପାହାନ୍ତିଆ ସମୟ ଆସିଛି তাৰ এই আগমন আকস্মিক নুহে দৈনন্দিন মাত্ৰ এঠাই তাৰ আগমনৰ অৰ্দিষ্ট অভিলাষ তা ক' সেইদিনকে আছিল উষা সবুদিন আছে কিন্তু সেইদিন কাংকি এতিয়া ভাল মানে এতিয়া নিৰ্দিষ্ট কাংকিনা সেইযোৰ আচিব পাছৰে গোটেই নিৰ্দিষ্ট অভিলাষা ৰথমৰপে সেইদিন সতী সীতা বা আশ্ৰমক আই নিৰ্বাচিত হ'ব তইদিন সেই ଆସିଛି କ'ଣ ପାଇଁ ନା ସୀତାଙ୍କୁ ଦେଖା କରିବା ପାଇଁ ସେ ଆସିଛନ୍ତି ଆଶ୍ରମରେ ନବାଗତ ଅତିଥି ସୀତାଙ୍କୁ ଦର୍ଶନ କରି ଅଭିନନ୍ଦନ ଜଣାଇବା ପାଇଁ ସେଥିପାଇଁ ଉଷା ଆସିଥିଲେ ବାଲ୍ମିକି ଆଶ୍ରମକୁ ତାପରେ ବାର ନମ୍ବର କୋଶ୍ଚିନ୍ ଉଷା ମଙ୍ଗଳ ମୁହୂର୍ତ୍ତରେ ଆସିଥିବା କଥା କବିତାର କେଉଁ ପଦରୁ ଜଣାପଡ଼ିଛି କେଉଁ ପଦରୁ ଜଣାପଡ଼ୁଛି ଯେ ଉଷା ମଙ୍ଗଳ ମୁହୂର୍ତ୍ତରେ ଆସିଛନ୍ତି ନା ଉଷା ମଙ୍ଗଳ ମୁହୂର୍ତ୍ତରେ ବାଲ୍ମିକି ଆଶ୍ରମକୁ ଆସିଛନ୍ତି ସୀତାଙ୍କ ଦର୍ଶନ କରିବାକୁ କବି ଗଙ୍ଗାଧର ମେହେରଙ୍କ ଲିଖିତ ମଙ୍ଗଳେ ଅଇଲା ଉଷା कवित र प्रथम पदहरू हिँड एटा जापडु प्रथम पदर ही कवि लेखिन्छ कन् मङ्गले अहिला उषा विकच राजीव दृषा तेणु मङ्ग अहिला उषा अर्थात् मङ्गल मुहुर्त आसला के उषा बुझि पर्छ तापर तेह्र नम्बर उषा उपहार स्वरूप कहाँ आनि उपहारि सती सीता दर्शन परिप्रेक्षीर उषा साङ्गले आकर रूपक मुक्ता नै मुक्ता जो शिशिर बिन्दु ताकु काकर रूपक मुक्ता को से आपल्लवले सिकापल्लवले निहार निहार अर्थात शिशिर शिशिरबिन्दु बा काकर बोली काकरबो यहाँ निहार आसले उपहार नै नाकि रूपक मुक्ता धरिक जानक दर्शन पाइँदै आश्रम बापेक्षा रथ बोली कवि तापर चौध नम्बर कर बोली कवि काहा कल्पना गरिषा हात बोली कवि ए कहाँको कल्पना गरिन्छ एषाको हात बोली कवि कँ पत्र गुडिक ए कल्पनाँ पत्र गुडिक सारुपत्र हो जो पत्र हौँ न काहीँक जो कााकरबिन्दुटा पडिस रखे त उषाको हात बोली यी चमत्कार वर्णना गरिाधर मेहर तापर आस पन्ध्र को उषा केही स्थान रहि सीता डाकि केषा सीता डाकुन चाहिँ সতী সীতা দৰ্শন পাই উষা মাহেন্দ্ৰ বেলে আ মংগল বোৰ আছিল সতী সীতা বাছ বাৰ প্ৰাংগণেৰে যোনয়া বাহৰ যি অগণা অঁ সেই অগণাৰে ৰকি অৰ্থাৎ সীতাৰে বাল্ীকীমুনি আশ্ৰমৰ বাহিৰৰে প্ৰাংগণৰে ৰ সীতাং সেই ডাকিছিলে তাৰপৰা ষোল্ল নম্বৰ কলকণ্ঠ কণ্ঠৰে কি কয় কলকণ্ঠৰ কণ্ঠেৰে কি কৈছিল না উষা দেৱী কলকণ্ঠৰ কণ্ঠ সহায়তাৰে ওষা দেৱী কুলে নাই কি ডা মাটা তাপরে উষা কি প্রকার বস্ত্র চন্দি উষা অরুণ কষা বাস্ত্র বাস পরিধান করছেন অরুণ অর্থা সূর্য যে কলর বস্ত্র সে পিনিকি আসছেন ঠিক আছে পাঠবস্ত্র পিধি তো পিলা ইয়ে লা সতেরো পর্যন্ত উত্তর যেটাকে আলোচনা কলে তো যদি এই যে পিডিএফ কু তুমি ডাউনলোড করা চছ তাহলে এটি তোমাকে দেখা যাচ্ছে এই এটা কুকু যাই সর্চ কর গুগলরে কিংবা ডেসক্রিপশন মু লিঙ্কছি সেটু তোমাদের এখন ডাউনলোড করে পিব ঠিক আছে তো যদি আজ ভিডিও ভালো লাগে তাহলে নিশ্চিতভাবে লাইক করি সেয়ার করে নব আরও চ্যানেল যদি নূয়া আছো তাহলে সবসক্রাইব করে ধন্যবাদ